আজি নিউজটো বৰ ডাঙৰ নিউজ। টিকিয়ালা পথাৰৰ তেখেতক কেইজনৰ মানে মন্তব্য আপোনালোকে শুনক, যে কি কৈছে আপোনালোকে শুনক। আমাৰ এইফালে আছে চাচা, আপুনি কওক। খেতিৰ নামত বহুত পইচা আহে এগ্ৰিকালচাৰ অফিচত, সেই পইচাবোৰ মেইন খেতিয়কে নাপায়। কাৰণটো কি? খেতি নোহোৱাবিলাক পায়, খেতি নোহোৱাবোৰে পায়। কাৰণটো কি? এগ্ৰিকালচাৰ মেইন মেইন অফিচাৰবোৰে কি ছাৰ্ভে নকৰে নেকি? নকৰে। ছাৰ্ভে নকৰাৰ কাৰণে আজি এইটো পৰ্যায় হয়নে? আপোনালোকে ইমান কষ্ট কৰি খেতি হৈছে, মেইন পইচাটো আপোনালোকে পাব লাগে হয়নে? দিনে ৰাতিয়ে পথাৰত লাগি আছে। টিকিয়ালা পথাৰ বহুত বিখ্যাত খেতিয়ক, চাওক আপোনালোকে ভালকৈ চাওক। ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰিব। মেইন খেতিয়ক কেইজনে পইচা নোপোৱা কাৰণটো কি? আপোনালোকে ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰিব। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল ডেহামন চাম। আৰু আজি নতুন বছৰ বুলি পথাৰৰ মাজত, কুঁহিয়াৰ খেতিৰ মাজত, আৰু আজি ভিডিঅ'টো মানে বেলেগ, অলপ ইণ্টাৰেষ্টিং ভিডিঅ' হ'ব। পথাৰত খেতিয়কে কিমান কষ্ট কৰে, এতিয়া শালি খেতিৰ ছিজন পাৰ হৈছে, এতিয়া বড়ো খেতিৰ কাৰণে। আজি কঠীয়া পেলাব পথাৰৰ মাজত, আৰু কঠীয়া কেনেকৈ পেলায় তাৰ পদ্ধতিবোৰ আজি ধুনীয়াকৈ দেখাম। আপোনালোকে চাব, মানে বড়ো খেতিৰ কাৰণে কঠীয়া পেলাৰ যিটো মেইন পদ্ধতি, আজি সেই পদ্ধতিটো ধুনীয়াকৈ দেখাম। আৰু নতুন বছৰ বুলি আপোনালোকক মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনালোঁ। আপোনালোক সদায় ভালে থাকক। 2023ত আপোনালোকে যেনেকৈ হাঁহি ফুৰ্তি কৰি আছিলে, 2024টো আপোনালোকৰ তেনেকুৱাই হয় যাতে, তাৰে কামনা কৰিলোঁ। আৰু ভিডিঅ'বোৰ চাব, বেছি বেছি চাব। জংগল চাফাৰী আজি, জংগল আজি চাওক। আজি জংগলৰ মাজত কুঁহিয়াৰ খেতিৰ মাজত, আৰু এটা কথা মানে বেয়া হ'ল, দাঁতৰ বিষ। কুঁহিয়াৰ খাম বুলি আহিলোঁ, পূৰা টেবলেট টেবলেট খাই আহিলোঁ, কিন্তু এতিয়া কুঁহিয়াৰ খাব নোৱাৰিম নহয়, পূৰা দাঁতৰ বিষ। ব'লক কুঁহিয়াৰ নাখালে আজি আপোনালোকক দেখাম আজি খেতিয়কৰ কষ্ট। নতুন বছৰ বুলি আজি মানে বহুত ভাল লাগিছে। ৰাইজ আপোনালোকৰ কেনেকুৱা লাগিছে? আপোনালোকে নতুন বছৰত, নতুন বছৰ বুলি খানা চানা খাওক, এনজয় কৰক, আৰু মাতিব। আৰু আজি এই জংগলৰ মতত এজনী চৰাই দেখিছোঁ। কি চৰাই বা দে, কিবা ডাক চৰাই নে কি চৰাই বুলি কয়, এই কুঁহিয়াৰ খেতিৰ মাজত। পথাৰৰ পৰিৱেশটো চাওক, আৰু কুঁহিয়াৰ খেতি কি ধুনীয়া হৈছে চাওক আপোনালোকে। কি ধুনীয়া ধুনীয়া কুঁহিয়াৰ হৈছে, বা এডাল এডাল কুঁহিয়াৰ নাই বুলি 20 টকাকৈ যাব। ম'হ যুঁজত আপোনালোকে কুঁহিয়াৰ খাব, চাওক কিমান ডাঙৰ ডাঙৰ কুঁহিয়াৰ, জবৰদস্ত ধামাকা কুঁহিয়াৰ। ভিডিঅ'টো আজি বহুত মানে ইণ্টাৰেষ্টিং ভিডিঅ'। ব'লক আজি ধুনীয়াকৈ দেখাম আজি আপোনালোকক পথাৰৰ ধুনীয়া এটা মুহূৰ্ত, বিন্দাচ এটা মুহূৰ্ত। আজি ম'হৰ ভিডিঅ' নহয়, আজি পথাৰৰ ধুনীয়া এটা মুহূৰ্ত। ভিডিঅ'টো ধুনীয়াকৈ চাই থাকিব। আৰু এয়া চাওক, টিকিয়ালা পথাৰৰ এয়া মেইন মেইন খেতিয়ক কেইজন, যে বহুত পুৰণা খেতিয়ক। এয়া চাওক কুঁহিয়াৰ খেতি, মানে এইফালে বহুত ধুনীয়া হৈছে, এইফালে ইমান যে ভাল হৈছে কুঁহিয়াৰ খেতি। ইয়াত মানে কি, মাটি চাটি পূৰা জপাই দিছে ন। আৰু এইফালে আমাৰ খুৰা হয় লাগি আছে। এয়া চাওক, এয়া জংগল, জংগল চাফাৰী আজি। আজি ইয়াত কি কাকৰ চাকৰ খোৱা হ'বনে? নমস্কাৰ, কেনেকুৱা মনে মনে বহি আছা আকা বেলেগ দেৱ? নমস্কাৰ, পূৰা ঠাণ্ডা হৈ আছে, ঠাণ্ডা বতৰ না। আজি কি ক'ব পথাৰ? আজি পানী দিব আহিছোঁ। পানী দিব আহিছে আজি ইয়াত কি বড়ো বড়ো খেতিৰ কাৰণে কি কঠীয়া পেলোৱা হ'ব ন? কঠীয়া কেনেকৈ পেলোৱা হ'ব এতিয়া তাৰ পদ্ধতিটো আজি ৰাইজক দেখাম ধুনীয়াকৈ। আৰু আপোনালোকে গম পাইছে কুঁহিয়াৰ খেতি কৰিলে কিমান কষ্ট কৰিব লাগে। আৰু এইটো চাইডে চাওক, ইয়াত জংগল, মানে ইয়াত মানে ইয়াত কুঁহিয়াৰ বেয়া হোৱাৰ কাৰণ এটাই, মানে ছাইডত মাটি দিয়া হোৱা নাছিল, কুঁহিয়াৰটো মানে ইমান ভাল হোৱা নাই, বাঢ়িব পৰা নাই। আৰু এইটো চাইডে দেখিছে নহয় কুঁহিয়াৰ খেতি কেনেকুৱা হৈ আছে, বহুত ধুনীয়া হৈ আছে, কুঁহিয়াৰ বহুত ওখ হৈছে। এইফালে মানে টাইমত ধুনীয়াকৈ মাটি চাটি গুৰিত দিয়া হৈছে কাৰণে ইয়াতে বহুত ধুনীয়া হৈছে, বহুত ধুনীয়া হৈছে। কিন্তু মনে মনে আহিছোঁ দেই, দুটা শিয়াল দেখিছোঁ কুঁহিয়াৰ খেতিৰ মাজত, প্ৰথম ইমান ডাঙৰ শিয়াল, আপোনালোকক দেখাম আছে শিয়াল। মেচিন ষ্টাৰ্ট হৈ গ'ল, চাওক। আৰু আজি দেখাম বড়ো খেতিৰ বাবে কঠীয়া পেলাৰ যিটো পদ্ধতি, আজি দেখাম কি কি কৰে, আৰু আপোনালোকে ধুনীয়াকৈ চাব। গৰু দি হাল বোৱাৰ কিমান টাইম লাগিলে, দিনটো লাগিলে হা, ট্ৰেক্টৰৰ কাৰণে কিমান স্পীড। আৰু এতিয়া এইটো আমাৰ লোকেল সাৰটো, গোবৰ সাৰটো ছিটিয়া হৈছে, মানে কঠীয়াটো সোনকালে বাঢ়িবৰ কাৰণে গোবৰ সাৰটো দিয়াটো ভাল।
আমার মনুল কায় এটা আলিমা এসে সব মই গাবা আহত গৈ মজুজলে যাব পাৰিব সেই আলিটোৱেদি আলিটো কিন্তু বহুত ধুনীয়া হৈছে দেই এতিয়া মই গাওঁ বাৰু মজুজ চাব যাব পাৰিব এক তাৰিখ হ'লে মজুজ আছে এক মাঘ হয় আহত গৈ প্ৰথম পুৰস্কাৰ ধুমগলীয়া মহৰ 50,000 টকা নজুল ছেকেণ্ড যিটো ছেকেণ্ড হ'ব ছেকেণ্ড পুৰস্কাৰটো 30,000 তে ভাল পুৰস্কাৰ দিছে তে মই নিবিনে আহত গ'লে নিয়া হ'ব ন তে আজি পথাৰত আহি ভাল লাগিল বাৰু এতিয়া কঠীয়াটো এতিয়া পেলাব পেলোৱা হ'বনে আজি মানে পানী বেছি হ'ল ন পানী বেছি হ'ল অ' ৰিলা কেনেকুৱা লাগিছে পথাৰ পথাৰ হেৰিটো কেনেকুৱা লাগিছে ভ্ৰমণটো এজন এজন খেতিয়কে তাক কিমান কষ্ট কৰিব লাগে এতিয়া বৌ খেতি আহি আছে এতিয়াতো আৰু বেছি কষ্ট হ'ব এবাৰ যুঁজ মজো চাব নাপাব চাগে যাব লাগিব 20-22 দিনৰ এতিয়া কঠীয়া 20-22 দিনৰ পিছত কঠীয়া হ'ব তাৰপিছত ৰোৱা ৰোৱা ছিজন হ'ব তে মাজে মাজে দেওবাৰে দেওবাৰে চাগে মজুজত দেখা পাম ন অঁ তে মজুজত যাব আৰু ন যাব লাগিব আৰু এইফালে আছে আমাৰ হমস্কাৰ মহযুঁজ নাই ন আপুনি আপোনাৰ ৰইনা মাহ ছাবজেক্টটো ভাল হৈছে আমি হ'লো অসমীয়া মানুহ যাবই লাগিব মহযুঁজ চাবই লাগিব প্ৰথম মহযুঁজ ক'ত যাব আহত গৈ ন আহত গৈ মহ হ'বনে হ'ব পুৰস্কাৰবোৰ ভাল দিছে ন পুৰস্কাৰ ভাল দিব অসমৰ মুখ্যমন্ত্ৰী আহিব যেতিয়া অসমৰ মুখ্যমন্ত্ৰী আহিব আৰু আমাৰ মনুলকা ক'ত যাব আহত কৰি ভাল লাগিছে আমি মুখ্যমন্ত্ৰীক ওচৰতে দেখা পাম তা আপোনালোকৰ এই পথাৰৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে যদি চাই ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব পথাৰত মানে খেতিয়কে কিমান কষ্ট কৰে মই তাৰ ওপৰত ভিডিঅ'টো বনালোঁ তে মোৰো আজি আহি ভাল লাগিল সদায়তো মহৰ ভিডিঅ' বহুত বনাইছোঁ তে ৰাইজৰ বাবে আজি নতুন ভিডিঅ' লৈ আহিছোঁ আমাৰে তাৰ ওপৰত গোবৰ দিছে গোবৰ পৰিমাণটো কেনেকৈ দিছে এইটো পৰিমাণটো মানে পাঁচ বেগ দিছে ইয়াতে এতিয়া ধান কিমান পেলোৱা হ'ব 20 কেজি অঁ তাৰ ওপৰত আপুনি অকণমান একো নাপায় ন তাৰ ওপৰত আপোনালোকে কিবা মন্তব্য আছে যদি কওক খেতি কৰিবৰ সময়ত পইচাটো পালে ভাল হয় বা ধান কটা এনেকুৱা ধৰণৰ সুবিধা এটা হয় সুবিধা পালে ইমান কুঁহিয়া খেতি কৰিলোঁ এগ্ৰিকালচাৰ একো এটা বস্তু নাপালোঁ এগ্ৰিকালচাৰৰ পৰা খেতিয়কখিনি নোপোৱা মানে খেতিয়কখিনি নোপোৱা কাৰণটো কি কাৰণটো এতিয়াতো ওপৰ মহলেহে জানিব আমিতো নাজানো হয়নে নহয় আমি এতিয়া আমাক কৰিবা দিছে আমিও কৈছোঁ কিন্তু পইচাটো পোৱা নাই তো এয়া আছিল আজি ঠিকিয়াল পথাৰ খেতিয়কৰ মন্তব্য তে কথাখিনি ভাল কথাই কৈছে বাৰু তে খেতিয়ক মানুহক মানে কিছুমান বিনামূলীয়া আঁচনি আছে সেইবোৰ মানে খেতিয়কে নাপায় তাৰ ওপৰত মানে অঁ খেতি নকৰা মানুহবোৰে পায় কিন্তু এই কথাটো চৰকাৰে তাৰ ওপৰত চকু দিব লাগে কিন্তু চকু দিব লাগে যিখিনি মেইন মেইন মানুহ আছে তাৰ ওপৰত চকু দিব লাগে অলপ অঁ তেওঁলোকেতো নামবোৰ ভৰাই দিব লাগে তাৰ ওপৰত চকু কাণ দিবলৈ এটা ভাল লাগে ন ইমান এতিয়া আপোনালোকে ইমান বছৰ ধৰি খেতি কৰি আছে হয় পইচাটো এনেই মদে ভাগে খাই পেলাই উৰুৱাই দিব আমি এতিয়া পথাৰত লগাম পইচা এটা বছৰ খেতি কৰিছোঁ খেতি নকৰা মানুহখিনি অফিচে আদলে ঘূৰি ফুৰে আৰু ক'ত হেৰি চৰকাৰী সাহাৰ্য আহে সিহঁতে পায় আমি খেতি কৰা মানুহখিনিতো পথাৰে পথাৰে ঘূৰি ফুৰোঁ এইবিলাক কথাটো আমি গমেই নাপাওঁ হয় আমি পিছত যেতিয়া আমি এই কাগজ পত্ৰ দিওঁ আৰু আৰু আমাৰতো নাহে আৰু আপোনালোকৰ নটিছবোৰ কেঞ্চেল হৈ যায় ন কেঞ্চেল হৈ যায় অফিচাৰখিনিয়েতো চাৰ্ভে কৰিব পাৰে পথাৰত অলপ চাৰ্ভে কৰিবলৈ চাব পাৰে তেওঁলোকৰ নামবিলাক তেতিয়া সিহঁতে অন্তৰ্ভুক্ত কৰিব লাগে হয়নে নহয় হয় সিহঁতে যদি চাৰ্ভে কৰি পেলাই বোলে ইয়াতে কোন কোন মানুহ খেতি আমাক সুধিলে আমি ক'ম নহয়
কোনে খেতি কৰে কোনে নকৰে জিন্স পিন্ধি কোনে কোনে ঘূৰি ফুৰে আমিতো জানো না সেইবিলাক সিহঁতে এটা হেৰি কৰিলে সিহঁতে তেতিয়া পইচাটো এগ্ৰিকালচাৰ মানুহৰ পৰাইতো সোমায় না সিহঁতে লিখি দিয়াৰ পাছতহে পইচাটো সোমায় ঠিকে কৈছে সিহঁতে যেতিয়া পায় তেতিয়া আমাক আমি খেতি কৰাটো কিয় নাপাওঁ ৰাইট খেতি কৰা মানুহকেইটাই পাব লাগে মই অকল মই পোৱা বুলি আমাক কোৱা নাই সেইটোখিনি পাব লাগে খেতি কৰিছে সকলোৱে পাব লাগে হয় এই আঘোণ মাহ যদি এটাই যদি ক'ৰবাত 10,000 টকাৰ চকাপে পালে যদি সি ধান কাটা মাৰা তাৰ ধানখিনি চপোৱাত সি যথেষ্টখিনি উপকাৰ পায় কিছু সহায় হ'লে দিয়ে হয় এতিয়া মই ধান কাটিম ধান কাটি শুকুৱাই বেচালৈকে হাজিৰা মানুহটো জানো কেতিয়ালৈকে ৰৈ থাকিব কৈছোঁ বাৰু ঠিকে কৈছে পইচাটো পালে আমি সেইটো পইচাটো আমি কোনো ধৰণৰ মৰাহী নহয় ভাঙৰি নহয় আমি আমি ধৰি আপোনালোকে খেতি কামতে সৎ কামতে ব্যৱহাৰ কৰিব আমাৰ পইচাটো আমি সৎ কামতে ব্যৱহাৰ কৰিম হয়নে নহয় ঠিকে আছে বাৰু বৰগাটি কঠীয়া ধানটো চাওক 1 কেজি দাম 400 টকা গাছ ওলাই আছে ন আৰু এইটো এয়া লাষ্ট পৰ্বটো পাতলাকৈ পেলাইছে ন পাতলা পেলাইছে এইটো যে পেলাইছে তাৰপিছত ইয়াৰ নেট দিব লাগিব চৰাইটো বহুত আহিব আধা আধি ধানটো খাই দিব কিবা নেট দিব ন নেট দিব লাগিব দিলাকা এইটো ভাগ কৰিছে মানে ইয়াত কেইবিধ ধান পেলোৱা হ'ব 3বিধ ন ভাগ কৰি দিছে ন ঠিকে আছে বাৰু অঁ বেলেগ বেলেগ ধান গেদা গেদি এইটো গেদা গেদি এইটো কি ধান গেদা গেদি তো এইটোৱে আছে লাষ্ট পৰ্বটো ভূঞা খেতি বহুত ভাল হৈছে ঠিক আছে চৰকাৰৰ কিবা কিবি পোৱা যায় আৰু যথেষ্টখিনি ভাল হ'ল দেখি কিন্তু এইখিনি সময়ত একো টকা পইচাৰ অসুবিধাৰ কাৰণে এইখিনি হৈছে আৰু নাপাওঁ ঠিক আছে এই ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰিব যিমান খেতিয়ক আছে ভিডিঅ'টো যদি আপোনালোকে চাই তেতিয়া ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰিব তে ভাল লাগিল বাৰু আপোনালোকৰ মন্তব্যখিনি মই আজি জানিলোঁ ভাল লাগিল বাৰু ঠিক আছে বাৰু তে ৰাইজক আজিলৈ এৰিছোঁ।